শিক্ষা বিভাগৰ লগত জড়িত এটা গুৰুত্বপূৰ্ণ জাননী শ্বেয়াৰ কৰিবলৈ লৈছোঁ। সমগ্ৰ শিক্ষা মিছন দায়িত্বৰ তৰফৰ পৰা সকলো জিলাৰ আই এছ অফিচ, ডি অ' অফিচ আৰু ডিষ্ট্ৰিক্ট মিছন কোঅৰ্ডিনেটৰলৈ অহা এই নটিচখনৰ মতে যি শিক্ষা সেতু পৰ্টেল, সেই শিক্ষা সেতু পৰ্টেলত এটেজ হৈ থকা টিচাৰ তথা চি আৰ চি চিসকলৰ এটেণ্ডেঞ্চৰ ক্ষেত্ৰত আহিছে আৰু যিসকল টিচাৰ টেম্পৰেলি এটেজ হৈ আছে তেওঁলোকে যিখন স্কুলত এটেজ হৈ আছে তাৰপৰাই তেওঁলোকে এটেণ্ডেঞ্চ দিব লাগিব আৰু চি আৰ চি চিসকলে তেওঁলোকৰ হেডকোৱাৰ্টাৰ স্কুলৰ পৰা এটেণ্ডেঞ্চ দিব লাগিব। আনহাতে যিসকল চি আৰ চি চি তেওঁলোকে ডিফাইন ব্লক বা ডিষ্ট্ৰিক্টত ৱৰ্কিং অৱস্থাত আছে তেওঁলোকৰ যিখন হায়েষ্ট এনৰলমেণ্ট থকা হেডকোৱাৰ্টাৰ স্কুল সেইখনকে ধৰা হ'ব। আৰু এই সন্দৰ্ভত গুৰুত্বপূৰ্ণ নটিচ প্ৰকাশ পাইছে আৰু ইণ্টাৰডিষ্ট্ৰিক্ট যি তেওঁলোকৰ এটেচমেণ্ট আছে তাৰ সন্দৰ্ভত তেওঁলোকে ইমেইল কৰিব লাগিব 30 ছেপ্টেম্বৰৰ ভিতৰত। ইমেইলটো হৈছে ssa.assam@rediffmail.com, এইটোলৈ মেইল কৰিব লাগিব। এই গুৰুত্বপূৰ্ণ কথাখিনি আপোনালোকক জনালোঁ, ধন্যবাদ।